নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব আজিৰ প্ৰথমটো খবৰে হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালে পুনৰ আদালতৰ চমন তৃতীয়বাৰলৈ আদালতৰ পৰা চমন আহিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালে সোনিয়া গান্ধী ৰাহুল গান্ধীক লৈ মন্তব্য কৰি বিপদত হিমন্ত বিশ্ব শৰ্মা উত্তৰাখণ্ড আদালতে চমন জাৰি কৰিলে মুখ্যমন্ত্ৰীগৰাকীলৈ 18 নৱেম্বৰত হিমন্ত বিশ্ব শৰ্মা হাজিৰ হ'ব লাগিব আদালতত আদালতে বান্ধি দিয়া তাৰিখত হাজিৰ হৈ আত্মপক্ষ সমৰ্থন কৰিব পাৰিব মুখ্যমন্ত্ৰীয়ে 2 নম্বৰৰ খবৰটি হৈছে এই দেশ হিন্দুৰ কংগ্ৰেছে আমাক ধৰ্মনিৰপেক্ষতাৰ ভাষা শিকাব নালাগে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য পুনৰ ধৰ্মক লৈ ৰাজনীতি কৰিছে হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে ছত্তীশগড় ভ্ৰমণ কৰে ইয়াত তেওঁ ৱকৰ্ধা আৰু মুংগেলীত নিৰ্বাচনী সভাত ভাষণ দি কংগ্ৰেছক সমালোচনা কৰে হিমন্ত বিশ্ব শৰ্মাই বাঘেল চৰকাৰৰ বিৰুদ্ধে ধৰ্মান্তৰকৰণ কৰাৰো অভিযোগ উত্থাপন কৰে বুধবাৰে কৱৰ্ধা আৰু মুংগেলী পৰিদৰ্শন কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াতে তেওঁ কংগ্ৰেছ দলক তীব্ৰ সমালোচনা কৰে লাভজেহাদ আৰু ধৰ্মান্তৰকৰণ বৃদ্ধিৰ মূল কংগ্ৰেছ বুলি অভিযোগ উত্থাপন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ দিনত দেশত লাভজেহাদ হৈছিল হিমন্ত বিশ্ব শৰ্মাই দাবী কৰে যে কংগ্ৰেছৰ শাসনকালত দেশত লাভজেহাদৰ গোচৰ বাঢ়িছিল তেওঁ কয় ছত্তীশগড়ত জনজাতীয় লোকক প্ৰতিদিনে ধৰ্ম পৰিৱৰ্তন কৰিবলৈ উৎসাহিত কৰা হয় যেতিয়া মানুহে এই অধিনিয়মৰ বিপৰীতে মাত মাতে তেতিয়া ভূপেশ বাঘেলে কয় যে এয়া ধৰ্মনিৰপেক্ষ অসমত বহুবিবাহ নিষিদ্ধ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত বহুবিবাহ নিষিদ্ধ কৰা সন্দৰ্ভতো কেতবোৰ মন্তব্য কৰে তেওঁ কয় ডিচেম্বৰ মাহৰ ভিতৰত মই অসমত বহুবিবাহ নিষিদ্ধ কৰিম উত্থাপন কৰিলে কানহাইয়া লাল হত্যাকাণ্ডৰ বিষয় হিমন্ত বিশ্ব শৰ্মাই কানহাইয়া লাল হত্যাকাণ্ডৰ বিষয়টো উত্থাপন কৰি ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰক আক্ৰমণ কৰে তেওঁ কয় উদয়পুৰৰ দৰ্জী কানহাইয়া লালৰ হত্যাকাণ্ডৰ পিছত অশোক গেহলটৰ চৰকাৰে একো নকৰিলে অসমত যদি এনেকুৱা কিবা এটা ঘটিলেহেঁতেন তেন্তে 5 মিনিটৰ ভিতৰতে প্ৰতিশোধমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'লহেঁতেন আমি ৰাম মন্দিৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি পূৰণ কৰিলোঁ কংগ্ৰেছক কটাক্ষ কৰি হিমন্ত বিশ্ব শৰ্মাই কয় আমি ৰাম মন্দিৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি পূৰণ কৰিলোঁ এই মন্দিৰটো জানুৱাৰী মাহত নিৰ্মাণ কৰা হ'ব বিজেপিয়ে কৈছিল যে ক্ষমতালৈ অহাৰ পিছত তেওঁলোকে ৰাম মন্দিৰ নিৰ্মাণ কৰিব আৰু জানুৱাৰী মাহত মন্দিৰ নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'ব 60 বছৰ ধৰি কংগ্ৰেছ ক্ষমতাত আছিল যদিও তেওঁলোকে ৰাম মন্দিৰ নিৰ্মাণৰ বাবে একোৱেই কৰা নাছিল কাৰণ তেওঁলোকে সদায় বাবৰক পূজা কৰিছিল এইবুলি হিমন্ত বিশ্ব শৰ্মাই সমালোচনা কৰিছে কংগ্ৰেছক 7 নৱেম্বৰত প্ৰথম পৰ্যায়ৰ অধীনত কৱৰ্ধাত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব ইয়াত বিজেপিৰ প্ৰাৰ্থী বিজয় শৰ্মাই প্ৰতিদ্বন্দ্বিতা কৰিব আনহাতে মহম্মদ আকবৰ হৈছে কংগ্ৰেছৰ প্ৰাৰ্থী 3 নম্বৰ খবৰটি হৈছে 18 নৱেম্বৰত উত্তৰাখণ্ডৰ ৰুদ্ৰপুৰ আদালতত হাজিৰ হ'ব লাগিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক 18 নৱেম্বৰত উত্তৰাখণ্ডৰ ৰুদ্ৰপুৰ আদালতত হাজিৰ হ'বলৈ নিৰ্দেশনা দিয়া হৈছে ৰুদ্ৰপুৰৰ জিলা সত্ৰ ন্যায়াধীশৰ আদালতৰ অতিৰিক্ত সত্ৰ ন্যায়াধীশ মীনা দেউপাৰ আদালতে 8 আগষ্ট অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ জাননী প্ৰেৰণ কৰিছিল কংগ্ৰেছৰ প্ৰাক্তন ৰাষ্ট্ৰীয় সভাপতি ৰাহুল গান্ধী সন্দৰ্ভত অপমানসূচক মন্তব্য কৰাৰ অভিযোগত উত্তৰাখণ্ডৰ ৰুদ্ৰপুৰ আদালতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ এখন জাননী প্ৰেৰণ কৰিছে ইয়াৰ উত্তৰ দিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধিবক্তাৰ দল দিল্লীৰ পৰা ৰুদ্ৰপুৰ আদালতত উপস্থিত হয়
ৰুদ্ৰপুৰ আদালতে এই গোচৰৰ পৰৱৰ্তী শুনানিৰ বাবে তাৰিখ ধাৰ্য কৰিছে 18 নৱেম্বৰ। সেইদিনা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধিবক্তাই যুক্তি দাঙি ধৰিব। আচলতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা 2022 চনৰ উত্তৰাখণ্ড বিধানসভা নিৰ্বাচনৰ সময়ত নিৰ্বাচনী প্ৰচাৰৰ বাবে ৰাজ্যখনলৈ আহিছিল। তেওঁ 2022 চনৰ 11 ফেব্ৰুৱাৰীত উধমসিং নগৰ জিলাৰ কিছা বিধানসভা সমষ্টিত এখন ৰাজহুৱা সভাত ভাষণ প্ৰদান কৰিছিল। অভিযোগ অনুসৰি সেই সময়ছোৱাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ প্ৰাক্তন ৰাষ্ট্ৰীয় সভাপতি ৰাহুল গান্ধী আৰু ছোনিয়া গান্ধীক লৈ অপমানসূচক মন্তব্য কৰা বুলি অভিযোগ উঠিছিল। এই সন্দৰ্ভত কংগ্ৰেছ নেতা গণেশ উপাধ্যায় ৰুদ্ৰপুৰ আদালতত অভিযোগ দাখিল কৰিছিল। ৰুদ্ৰপুৰৰ জিলা সত্ৰ ন্যায়াধীশৰ আদালতত কংগ্ৰেছ নেতা গণেশ উপাধ্যায়ৰ আবেদন সন্দৰ্ভত অতিৰিক্ত সত্ৰ ন্যায়াধীশ মীনা দেউপাৰ আদালতে আগষ্ট মাহত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ জাননী প্ৰেৰণ কৰি 21 ছেপ্টেম্বৰত আদালতত হাজিৰ হ'বলৈ নিৰ্দেশনা দিছিল। কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা 21 ছেপ্টেম্বৰত আদালতত হাজিৰ হ'ব নোৱাৰিলে। তাৰ পিছত আদালতে পৰৱৰ্তী তাৰিখ প্ৰদান কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক 17 অক্টোবৰত আদালতত হাজিৰ হ'বলৈ জাননী জাৰি কৰিলে। কিন্তু এইবাৰো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আদালতত হাজিৰ নহ'ল। অৱশ্যে দিল্লীৰ পৰা তেওঁৰ অধিবক্তাৰ দল আদালতত উপস্থিত হৈছিল। এইবাৰ আদালতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আদালতত হাজিৰ হ'বলৈ 18 নৱেম্বৰৰ তাৰিখটো নিৰ্ধাৰণ কৰি দিছে। সেই দিনটোত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আত্মপক্ষৰ সমৰ্থন কৰিব পাৰিব। 4 নম্বৰ খবৰটি হৈছে, কোনে কয় হিন্দু সুৰক্ষিত নহয় বাংলাদেশত? 32,400 মণ্ডপত অনুষ্ঠিত হ'ব এইবাৰ দুৰ্গা পূজা বাংলাদেশত। হিন্দু সম্প্ৰদায় উদযাপন কৰা আটাইতকৈ বিশাল ধৰ্মীয় উৎসৱ হৈছে দুৰ্গা পূজা। বাংলাদেশত অপৰিসীম উদ্যম আৰু উৎসাহেৰে আৰম্ভ হ'ব এইবাৰ দুৰ্গা পূজা। বিগত বছৰৰ তুলনাত 240টা বৃদ্ধিৰে 32,400 মণ্ডপত পূজাৰ অনুষ্ঠান আয়োজন কৰা হ'ব এইবাৰ বাংলাদেশত দুৰ্গা পূজা। শ্বেখ হাছিনাৰ চৰকাৰে দুৰ্গা পূজাৰ নিৰাপত্তা আৰু শান্তিপূৰ্ণ উদযাপনৰ বাবে সক্ৰিয় ব্যৱস্থা গ্ৰহণ কৰিছে। উৎসৱৰ সময়ত নিৰাপদ পৰিৱেশ বজাই ৰাখিবলৈ অৰ্ধসামৰিক আৰক্ষী, তাৰ লগতে RAFৰ দৰে অভিজাত বাহিনীকে ধৰি 4টা স্তৰৰ নিৰাপত্তা পৰিকল্পনা স্থাপন কৰা হৈছে। ৰাষ্ট্ৰপতি মহম্মদ চাহাবুদ্দিন আৰু প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই দুৰ্গা পূজাৰ উপলক্ষে হিন্দু সমাজলৈ শুভেচ্ছা জ্ঞাপন কৰিবলৈ পৃথক পৃথক বাৰ্তা সাজু কৰিছে। 5 নম্বৰ শেহতীয়া খবৰটি হৈছে, ৰাহুল গান্ধীৰ দৰে ঘাটীয়া নেতা ক'তো দেখা নাই। হিমন্ত বিশ্ব শৰ্মাই ৰাহুল গান্ধীক পুনৰবাৰ সমালোচনা কৰিছে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিল্লীৰ অসম ভৱনত তুলসীৰ তলত বন্তি প্ৰজ্বলন কৰে। দিনজোৰা কাৰ্যসূচীৰে ছত্তীশগড়ত নিৰ্বাচনী প্ৰচাৰ চলোৱা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সন্ধিয়া দিল্লীৰ অসম ভৱনত উপস্থিত হয়। ছত্তীশগড়ত নিৰ্বাচনী ভাষণত কংগ্ৰেছক সমালোচনাৰে থকা সৰকা কৰি পেলোৱা শৰ্মাই পুনৰ দিল্লীতো সাংবাদিকৰ আগত ৰাজ্যক সমালোচনা কৰে ৰাহুল গান্ধী আৰু কংগ্ৰেছ দলক। তেওঁ কয় যে একাংশই পংকজ সিঙক নেহেৰু, ৰাহুল আৰু প্ৰিয়ংকা গান্ধীৰ সৈতে তুলনা কৰে। তাতকৈ ডাঙৰ বিড়ম্বনা আৰু কি হ'ব পাৰে? কংগ্ৰেছৰ মতে গান্ধী পৰিয়াল আগত দেশ পিছত, কিন্তু কোনো বিজেপি নেতাই কেতিয়াও এনে মন্তব্য কৰা নাই যে পংকজ সিং আগত আৰু দেশ পিছত। এনেকুৱা মন্তব্য কেৱল ৰাহুল গান্ধীয়েহে কৰিব পাৰে। হিমন্ত বিশ্ব শৰ্মাই সমালোচনা কৰিছে ৰাহুল গান্ধীয়ে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰৰ বিৰুদ্ধে কৰা মন্তব্য সন্দৰ্ভত। সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে অনুৰাগ সিং বিজেপিৰ এজন কাৰ্যকৰ্তা আৰু কংগ্ৰেছ গান্ধী পৰিয়ালৰ সম্পত্তি। এই পাৰ্থক্যটো ৰাহুল গান্ধীয়ে বুজি পোৱা উচিত। নিজে মহাপাপত ডুবি থকা ৰাহুল গান্ধীয়ে এতিয়া আন মানুহকো পাপী সজাইছে। নিজে জামিনত আছে আৰু আনলৈ আঙুলি টুৱাই দুৰ্নীতিত নিমজ্জিত হৈ আহিছে। ৰাহুল গান্ধীয়ে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰৰ বিৰুদ্ধে কৰা মন্তব্য সন্দৰ্ভত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দি হিমন্ত বিশ্ব শৰ্মাই কয় যে
অনুৰাগ সিং বিজেপিৰ এজন কাৰ্যকৰ্তা আৰু কংগ্ৰেছ গান্ধী পৰিয়ালৰ সম্পত্তি। এই পাৰ্থক্যটো ৰাহুল গান্ধীয়ে বুজি পোৱা উচিত। নিজে মহাপাপত ডুবি থকা ৰাহুল গান্ধীয়ে এতিয়া আন মানুহকো পাপী সজাইছে। নিজে জামিনত আছে আৰু আনলৈ আঙুলি টুৱাই দুৰ্নীতিত নিমজ্জিত বুলি কৈ আহিছে। এনেকুৱা ৰাজনীতিক মই আজিলৈকে দেখা পোৱা নাই এইবুলিও ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ককৰ্থনা কৰে ৰাহুল গান্ধীক। তেওঁ লগতে কয় যে গান্ধী পৰিয়ালে গান্ধীজীৰ দলটোক নিজৰ সম্পত্তি কৰি ল'লে আৰু এতিয়া আনক পৰিয়ালতন্ত্ৰ চলোৱাৰ কথা কয়। আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। আজিৰ ভিডিঅ'